যদিহে মানুহে কঠোৰ অধ্যৱসায় কৰে, কঠোৰ পৰিশ্ৰম কৰে, তেন্তে তাৰ ফল মানুহে এদিন হ'লেও লাভ কৰে। এই বাক্যাশাৰি যেন সঁচাকৈ ৰূপান্তৰিত কৰিছে ৰাজ্যৰ তথা দেশৰ আগশাৰী কলা নিৰ্দেশক নুৰুদ্দিন আহমেদ ডাঙৰীয়া। তেখেতৰ নাম এই বছৰ লিমকা বুক অফ ৰেকৰ্ডছত লিপিবদ্ধ হৈছে। কিয় লিপিবদ্ধ হৈছে তেখেতৰ মুখেৰে জানিব চেষ্টা কৰিম। নুৰুদা, প্ৰথমতে শুভেচ্ছা জনালোঁ আপোনালৈ। ইতিমধ্যে আমাৰ দৰ্শকে গম পাইছে, কিন্তু আপোনাৰ নিজ মুখেৰে আমি জানিব বিচাৰিছোঁ, লিমকা বুক অফ ৰেকৰ্ডছ 2019ৰ এই বছৰ এইখন যি কিতাপ, তাত আপোনাৰ নাম লিপিবদ্ধ হৈছে কিয়? আমি এইবাৰ এটা অসমবাসীৰ কাৰণে খুব সৌভাগ্যৰ কথা হয়, ভাল সুখবৰ এটা, যে এই যি লিমকা বুক অফ ৰেকৰ্ড আমাৰ হ'ল, এইটো আছিলে অসমৰে উৎপাদিত বাঁহ। আৰু এই বাঁহৰে মই এবাৰ যোৱা 2017 দুৰ্গা পূজা, বিষ্ণুপুৰ দুৰ্গা পূজাত আমি 100 ফুট দূৰ এটা ভাস্কৰ্য বনাইছিলোঁ বাঁহেৰে, সম্পূৰ্ণ বাঁহেৰে। আৰু সেই ভাস্কৰ্যৰ কাৰণে আজি এবছৰ পিছত আমি সেই ইংলিছ বুক অফ ৰেকৰ্ড আৰু লিমকা বুক অফ ৰেকৰ্ড আমি জইন কৰিছিলোঁ, কিন্তু লিমকাত আমাৰ এই সেইটো হ'ল আজি। আৰু আজি দুপৰীয়া আমি এই খবৰটো পাইছোঁ, গোটেই এই গোটেই সন্মানটো মোৰ নহয়, আমাৰ অসমবাসী বুলি মই গণ্য কৰিম। লিমকা বুক অফ ৰেকৰ্ডছত কিহৰ বাবে পালে বুলি আপুনি কৈছে? লিমকা বুক অফ ৰেকৰ্ড এইটো হ'ল আমাৰ এই বাঁহৰ ওপৰত, বেম্ব ভাস্কৰ্য ওপৰত আছিল, বেম্ব ভাস্কৰ্য, এইটো আমাৰ 100 ফুট বেম্ব বিশ্বৰ ভিতৰত মই নিজে এতিয়া মই নিজৰ ফালৰ পৰা মই কৈ দিব বিচাৰোঁ, কলা নিৰ্দেশক নুৰুদ্দিন আহমেদ ডাঙৰীয়াই তেখেতে 2017 চনত বিষ্ণুপুৰ দুৰ্গা পূজা মণ্ডপত তেখেতে সাজি উলিয়াইছিলে 100 ফুট উচ্চতাৰ দুৰ্গা মাৰ প্ৰতিমা। আৰু সেই প্ৰতিমাই এই বছৰ যি লিমকা বুক অফ ৰেকৰ্ডছৰ যি এই বছৰ সংকলনখন ওলাইছে তাত তেখেতৰ নাম লিপিবদ্ধ হৈছে। যদি মই ইংৰাজীত কৈ শুনাওঁ, নুৰুদ্দিন আহমেদ ফ্ৰম বিষ্ণুপুৰ আছাম বিল্ট দ্য টলেষ্ট দুৰ্গা ষ্ট্ৰাকচাৰ মেজাৰিং 30 meters into 14.5 meters into 8 meters, অৰ্থাৎ 98 feet, 98 ফুট, ইউজিং বেম্বু মেটেৰিয়েলছ, ন আদাৰ মেটেৰিয়েল ৱাজ ইউজ টু মেক দিছ একচেপ্ট কটন ক্লথ এজ ৰোপ। প্ৰায় 100 ফুট উচ্চতাৰ বাঁহৰ এটা প্ৰতিমা, দুৰ্গা মাৰ প্ৰতিমা তেখেতে সাজি উলিয়ালে, যাৰ বাবে তেখেতে বিশ্বৰ ভিতৰত সৰ্ববৃহৎ, সৰ্ব উচ্চ বাঁহৰ দুৰ্গা মাৰ প্ৰতিমা তেখেতে বনাবলৈ সক্ষম হ'ল। 2017 চনত যেতিয়া বিষ্ণুপুৰত যেতিয়া সেই দুৰ্গা মাৰ প্ৰতিমা বনাইছিলে, তেতিয়া সকলোৰে মুখে মুখে বিষ্ণুপুৰত দুৰ্গা পূজাৰ নাম হৈছিলে, সমগ্ৰ দেশত চৰ্চাৰ বিষয় হৈ পৰিছিলে। লগতে তেখেতৰ বিষয়ে মই তেখেতৰ পৰা জানিব চেষ্টা কৰিম। এটা সুনাম সকলোৰে মুখত এতিয়া আপোনাৰ যি কৃতিত্ব আপুনি লাভ কৰিছে সকলোৰে, এতিয়া আপোনাৰ অনুভৱ কেনে হৈছে? আজি সঁচাকৈ মই আগতেই কৈছোঁ যে এইটো মোৰ অকল নহয়, এই অনুভৱটো সঁচাকৈ ভাল লাগিছে যে আমি এটা ভাল ৰেকৰ্ড কৰিব পাৰিছোঁ। গতিকে এইটো মোৰ কাৰণে ডাঙৰ কথা, আৰু মই এইটো ভাবোঁ অসমবাসীৰ কাৰণে এটা সৌভাগ্য। এই কৃতিত্ব কাক দিব বিচাৰে নিজৰ লগতে? নাই, এই কৃতিত্বৰ ক্ষেত্ৰত মই অকলে নহয়, এইটো এটা মোৰ 40 জনৰ টীম আছিলে, আৰু মোৰ 2 পুত্ৰ ৰাজ আহমেদ আৰু দীপ আহমেদ তেওঁলোক আছিলে, আৰু মঞ্জিত কলিতা বুলি আমাৰ অসমীয়া ল'ৰা এজন আছে, তেওঁকো এই কৃতিত্বৰ অধিকাৰী। আৰু তাৰ লগে লগে বিষ্ণুপুৰ সৰ্বজনীন দুৰ্গা পূজা তেওঁলোকে যিটো খৰচ কৰিছিলে, প্ৰায় 5000 বেম্ব বাঁহ ব্যৱহাৰ কৰিছিলোঁ, আমি তেওঁলোককো এই কৃতিত্ব সমভাগী, আৰু তেওঁলোকলৈ মই ধন্যবাদ, এই সুযোগ ধন্যবাদ। লগতে বিশেষভাৱে মই ক'ম যে অসমৰ যিটো মিডিয়া আছিলে, ইলেক্ট্ৰনিক মিডিয়া হ'ব, প্ৰিণ্ট মিডিয়া, আটাইলৈকে মই ধন্যবাদ জনাইছোঁ, আৰু তেওঁলোকৰ সহযোগত এই কামটো হৈ উঠিছিলে। আৰু তেওঁলোকৰ এই মই যিমানখিনি গৌৰৱ অনুভৱ কৰিছোঁ, মই যিমান ভাল পাইছোঁ তেওঁলোকলৈ, মই সেই ভাল পাই এভাগ তেওঁলোকক আগবঢ়াইছোঁ। ৰাজ্যৰ কলা নিৰ্দেশনা জগতত এটা উজ্জ্বল নক্ষত্ৰৰ দৰে জিলিকি থাকে আপোনাৰ নাম। আপুনি কেতিয়াৰ পৰা আৰম্ভ কৰিছিলে নিজৰ এই যাত্ৰা, যদি আমাৰ দৰ্শকসকলক অলপ কৈ দিয়ে? মই এতিয়াও নক্ষত্ৰ হোৱা নাই, কিন্তু মই এটা কথা ক'ম যে মই এজন সাধাৰণ কৰ্মী, আৰু আমাৰ যিটো এই বিশাল কলাৰ জগতখনত, এইটোৰ কাৰণে কোনো সীমা নাই, কোনো সীমাদিন অন্ত নাই যে মই শিকাৰোঁ, মই নশিকাৰোঁ। গতিকে মই ভাবোঁ এইটো শিকি আছোঁ, কৰি আছোঁ, আৰু এইটো আজি প্ৰায় 40 বছৰে, আৰু বিশেষকৈ দুৰ্গা পূজা ক্ষেত্ৰত মোৰ 43 বছৰ 44 বছৰ হ'ল। আৰু বিশেষকৈ মই অসমৰ বিভিন্ন ক্ষেত্ৰত, বিশেষভাৱে ভ্ৰাম্যমান থিয়েটাৰৰ লগত মই 38 বছৰ জড়িত, এই একেলগে লগে মই প্ৰায় 60খন চিনেমা, আৰু ভ্ৰাম্যমান আৰু আমাৰ MSI গ্ৰুপৰ বা অসমৰ বিভিন্ন ঠাইৰ পৰা অহা বা ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰা অহা, পৃথিৱীৰ বিভিন্ন ঠাইৰ ড্ৰামাৰ তেনেকৈ লৈ এতিয়ালৈকে মই 5000ৰ ওপৰত ড্ৰামাৰ কাম কৰি আছোঁ। আৰু এতিয়া শেহতীয়াকৈ মই এতিয়াও অহা মোৰ হাতত আজি দিনত মই প্ৰায় 17খন ড্ৰামাৰ কাম চলি আছে, নাটক বিভিন্ন ঠাই, আজি তেজপুৰত শেষ হৈছে, তাৰপিছত ডিমাপুৰত আছে, আৰু গোলাঘাটত চলি আছে 17খন ড্ৰামাৰ, 2খন মিলি, আৰু হয়তো মই পৰহিলৈকে তালৈকে যাব। অহাকালি আপোনালোকে এটা জনাওঁ যে অহাকালি মোৰ জন্মদিন, আৰু এই জন্মদিন শুভক্ষণৰ এইটো পাই আজি সঁচাকৈ মই আনন্দিত। বিগত 40-42 বছৰে নুৰুদ্দিন আহমেদ ডাঙৰীয়া তেখেতে যে নিৰাবিচ্ছিন্নভাৱে তেখেতে কাম কৰি আহিছে, প্ৰায়
কিমানখন সিনেমা হ'ব? সিনেমা প্ৰায় 60খন সিনেমা আৰু 5000 অধিক নাট আপুনি কলা নিৰ্দেশনা কৰিছে। তাৰ মাজত কহিনুৰ থিয়েটাৰৰ বহুচৰ্চিত টাইটেনিক নাটখনো আছিলে, ডায়নাও আছিলে, এইকেইখন বহু চৰ্চিত নাটৰ তেখেতে কলা নিৰ্দেশনা কৰিছে আৰু বহু আছে তেখেতৰ কৃতিত্ব। আৰু আজি তেখেতৰ লগত আমি এনেদৰে কথা পাতিলোঁ আৰু তেখেতৰ উজ্জ্বল ভৱিষ্যতৰ কথা আচলতে ক'ব নালাগে, তেখেতৰ ভৱিষ্যতে উজ্জ্বল, তেখেতে অত বছৰতে কাম কৰিছে। তাৰ পাছতো আমি আশা কৰিম যাতে যিদৰে লিংকা বুক অফ ৰেকৰ্ডছৰ তেখেতৰ নাম লিপিবদ্ধ হ'ল বিশ্ব সৰ্ববৃহৎ বাঁহৰ দুৰ্গা মাৰ প্ৰতিমা, আমি আশা কৰোঁ যাতে অনাগত ভৱিষ্যতত তেখেতৰ নাম গিনিজ বুক অফ ৰেকৰ্ডতো লিপিবদ্ধ হওক।